Hello everyone, Punobar Swagatam Janaisu CG's Kitchen or Aniti video le aji apnalokole eta belek content loi aisu ekita dekhisene online ona husband e anisile Amazon or para koru koru pot hoy bahut morom loga no hoy janu ইয়াতে ভাবিছো মই কিছমান এটা প্লান্টস লগাম কেনেকে কি পারো আৰু আমাৰ যেহেতু বহুত বস্তু হজুৱাই হওক বা কিবা প্লান্টসে হওক অনলাইনতে আনে আগতেও কৈছো বহুত ধুনিয়া ধুনিয়া বস্তু কিছমান আনে কিন্তু এটা নিয়ৰ পৰা বহুত হজাবো নৰি কেনেকেনো কোট থম হেতু পিছত চিন্তা কৰিব লাগিব নিয় যেহেতু তল বস্তুবোৰ সব কামুৰি কামুৰি মানে খেলিবলৈ লয় এতিয়া ভাবিছো ইয়াতে মই আমাৰ আখালে যেটো হ্যাঙ্গিং কিছমান তাব আছে তার পৰাই কাটি লগাই দিলে সাকে বহুত ভাল লাগিব এতিয়া বলক ভিডিওটো চাই থাকক মই লগে লগে আহি থাকক কিজনে ইয়াতে সাকুলেন্ড আছিলে কিন্তু আমাৰ মৰি গলা ক হেডুটা এই দুটা ইয়াতে ভৰাই দিম এতিয়া আৰু ইয়াৰ ভিতৰত প্লান্টস ৰুম ইয়াৰ ভিতৰত ভৰাই দিলে ভাল হ'ব ডাইৰেক্ট দি দিলে মানে পচি যাব পাৰে গুটে বস্তুটো আৰু এই দুটালে পিছত চিন্তা কৰিব লাগিব কি কৰিম এতিয়া প্ৰথমতে মই এই দুটা দুটা প্লান্ট এতিয়া ৰুই দিম এতিয়া আকৌ কেচিকন লৈ লৈছো আমাৰ বাৰাণ্ডাত এখিনি বহুত ধুনীয়া হেঙিং টাব কিছুমান আছে আরে মই এগুলা কাটি থাকো মাঝে মাঝে কাটি দিলে কি হয় এই কাটি পেলাই যদি আকৌ লগাই দিও এইখিনি হৈ যায় ইয়াৰে দুটামান আগ এনেকে মই কাটি লৈছো আৰু ইয়াৰ পৰাও কাটিলো সৰু সৰু চাই এতিয়া এইকেইটা ৰুই দিওঁগে বলো আৰু এইবিলাকৰ ইমান একো কষ্ট নাই জানেনে এইকেইটা কাটিলো নহয় কাটি পেলাই মই এনেকৈ কৰিয়ে থাকোঁ আগফালে বাৰাণ্ডাৰ এনেকৈ কাটি কাটি দিওঁ কাটি পেলাই আকৌ যদি ৰুই দিওঁ এইখিনি ধুনীয়াকৈ আকৌ ভালকৈ হৈ যায় সেইকাৰণে এইখিনিৰ লগত ইমান এটা কষ্ট কৰিবও নালাগে বহুত সোনকালে হৈ যায় আৰু এতিয়া এইজোপা ৰুই দিম আগকেইডাল এনেকে ধুনীয়াকে ৰুই দিম অকণমান চুটি কৰি লৈছো ৰা হৈ গ'ল দুটা পটত আৰু দুটা পটত পিছত চিন্তা কৰিব লাগিব ক'ত কেনেকৈ আকৌ খোৱাটো চিন্তা কৰিব লাগিব ক'ত থ'ব পাৰি তলতটো থ'বই নোৱাৰো নিয়ৰ পৰা লাঞ্চ ৰোৱা হৈ গ'ল আৰু গৰমটো যথেষ্টই পৰিছে আৰু গৰমত ডাবৰ পানী খাব লাগে আমি খাওঁ এওঁ প্ৰায়ে আনি থাকে ডাব ডাব কিন্তু ডাব কটাটো বহুত দিগদাৰী নহয় জানো মোৰ কিন্তু আমাৰ কি হয় দা দি কাটো মানে কাটোতে
ইমানে প্রবলেম হয় হেও অনলাইনত এইটো আনিছে সাবো দে এইটো এটো অ্যামাজনৰ পৰা আনিছে মই ভাবিছো এটো বা কাম কৰে নে নকৰে মই হেকানে এটো ফার্স্ট কাটি চালো আপোনালোকক দেখা আগতে কাটি চালো যে এটো কামৰ বস্তু হয় নে কিন্তু মই এনেকে ধুনিয়াকে ঘুৰাই ঘুৰাই অকণমান এনেকে এই মূৰটো সবাতে দেখাই দিছো এইখিনিতে এনেকে ভৰাই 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 এনেকে গৈ আছো ধুনিয়াকে একদম ভিতৰলৈকে সোমাই গৈছে আৰু এতিয়া আমি গৰমত ডাব খাম মুগ দিয়া ষ্ট্ৰয়েডাল দিয়া আৰু ডাবটো খাবই লাগে ডাবৰ পানী বহুত ভিটামিনছ মিনাৰেলছ বহুত আছে তাত অলপ অলপ এনেকে ঘূৰাই ঘূৰাই অকণমান ঘূৰাব লাগে অকণমান জোৰ দিব লাগে কিন্তু আমাৰ গায়ে কাটিবলৈতো যথেষ্ট কষ্ট হয় কাটি কাটি মই যে নোৱাৰোঁ বহুত দিগদাৰী কিন্তু এইটো কাম দিছে এতিয়া ষ্ট্ৰডাল লাহে লাহে ভৰাই দিছোঁ এয়া চাওক সোমাই গ'ল আৰু মই ডাবটো খাই লওঁ গৰমত বহুত ভাল লাগিছে আৰু মিঠা আছে ডাবটোৰ এওঁ প্ৰায়ে আনে গৰমত ডাব আৰু ইহঁতকেইজনীকো খাবলৈ দিওঁ গাটো একদম ঠাণ্ডা লাগি গৈছে আৰু এটা কাটি দেখুৱাইছো ৰ'ব আপোনালোকক মই খাই খাই এইটো এইটো মূৰটোতে এডাল ভৰাই দিছো খুচি খুচি গৈ থাকিলে হ'ল অকণমান পকাই পকাই দিব লাগিব সোমাই সোমাই গৈ আছে অকণ অকণকে সোমাই সোমাই গৈ আছে অকণমান জোৰ এটা লাগে কিন্তু লাষ্টলৈ হৈ যায়গৈ এডাল চাওক এই দেখিছেনে সোমাই সোমাই গৈ থাকিব এতিয়া এডাল এয়া চাওক এইডালহে কিন্তু এওঁ বহুত কামৰ বস্তু গোটাই দিলে কিন্তু ইয়াৰ কিবা নাম আছে যদিও নাজানো আপোনালোকে চালে দেখিব এয়া পুৰা সোমাই গৈছে চাওক অকণমান এনেকে ঘূৰাই দিব এয়া পানী ওলাই আহিছে পুৰা পানী আছে ডাবটোত আমাৰ এতিয়া আৰু দা কটাৰি একো দৰকাৰ নাই ডাব কাটিবলৈ এইটো খাই খাই ঠিক কৰি দিলো আৰু নাই ভিতৰ পানী নাই ভাল লাগিল দে ডাবটো খাই আৰু এজন পাই গন্ধি দেখিছে গন্ধি চাওঁ নিও এফালে চাওঁ এয়া শান্তি দেখো এটা ভিডিঅ' কৰিব নোৱাৰো আৰু এয়া ডাবটো এজন পাই গন্ধি নকৰিবা বাবা তুমি ডাব খাব নোৱাৰা নহয় এইবোৰ নাখায় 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 নাখায়
আজি ভিডিওটো ইমানতে সামৰিছো ভাল পালে যদি লাইক কৰিব কমেন্ট কৰিব আৰু নতুন সকলে চেনেলটো সাবস্ক্রাইব কৰি কাখতে থকা বেল আইকনটো প্রেস কৰি অল কৰি দিব পুনৰ লগ পাম আন এদিন নতুন ভিডিওৰ হৈতে তেতিয়া লৈকে বাই বাই।